So yeah, hello everyone. চাওকচোন আহক আজি 7 মে'ত কিনো দি আছে পেপাৰখনত মই এনেই কৈ দিছোঁ ছানডে ইণ্ডিয়ান এক্সপ্ৰেছত ইমান ইম্পৰ্টেঞ্চ নাথাকে, ইমান খাছ নিউজ নাথাকে, জাষ্ট কিছুমান ইম্পৰ্টেণ্ট থাকে এটা দুটা নিউজ, সেয়া বাকী ইমান মেজৰ একো নাথাকে কাৰণ এডিটৰিয়েল নাথাকে ইমান, জাষ্ট এটা সিহঁতৰ আজি বাৰু মই কৈ দিম কি আহে কি নাই, মানে এনেই জাষ্ট এটা কিছুমান পেজ আহে, ইমান ইম্পৰ্টেণ্ট নহয়, বহুত বাহিৰৰ নিউজ থাকে ইমান ইম্পৰ্টেণ্ট নহয় চিভিল চাৰ্ভিচেছৰ কাৰণে। এনিৱেজ এতিয়া আমি চাওঁচোন আহক আৰু আহক ৱেইট হয়, মই মাইক্ৰফোনটো মানে ঠিক কৰি লৈছোঁ। অ'কে, চ' আজি ফাৰ্ষ্ট পেজত একো নাই, এইটো আপোনালোকৰ ইম্পৰ্টেণ্ট টাইপ লাগিব পাৰে এই নিউজটো, কিন্তু ইম্পৰ্টেণ্ট নহয়। আফটাৰ ডেট ফাৰ্ষ্ট পেজত একো ইম্পৰ্টেণ্ট নাই, চ' ফাৰ্ষ্ট পেজত ইম্পৰ্টেণ্ট নাই মানে ছেকেণ্ড পেজতো নাথাকিব অবভিয়াছলি। চিটি নিউজ একো নাই। ৰাহুল গান্ধী ৰিচেণ্টলি মুখাৰ্জী নগৰ গৈছিলে আৰু দিল্লী ইউনিভাৰ্চিটি গৈছে, এইটো এনে গভৰ্ণমেণ্টৰ পলিটিক্স হয় আৰু এইটো ইম্পৰ্টেণ্ট হয় এনেই জানি থ'বলৈ, কাৰণ আমাৰ ভাইচ প্ৰেছিডেণ্ট গৈছে, ক'ত গৈছে, চ' এভৰি চিটিজেন হ'বলৈ আমি জনাটো উচিত যে ক'ত গৈছে ভাইচ প্ৰেছিডেণ্ট, ক'ত কি মানে গৈছে। চ' এইখিনি লণ্ডনত গৈছে, কিয় গৈছিলে, আপোনাৰ কিং চাৰ্লছ চাৰ্লছ বুলি আছে, এইটো 3 হয়, কি আছিলে তেওঁলোকৰ কৰ'নেশ্যন আছিলে, মানে ফৰ দি ফাৰ্ষ্ট টাইম ক্ৰাউন পিন্ধিছিলে, আছে ইয়াত পিছত ধুনীয়াকৈ আছে, কিন্তু তাত গৈ আমাৰ ভাইচ প্ৰেছিডেণ্টে কি কৰিলে, প্ৰেজেছ কৰিলে আমাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়া, ক'লে যে গোটেইখিনি কথা কৈছে, গোটেই মানে আমাৰ যে ল' এণ্ড অৰ্ডাৰটো কেনেকৈ চলি আছে কি নাই, কিন্তু ষ্টিল আপোনালোকৰ মাজতে যদি পঢ়ি আছিলে এপ্ৰিল মানত এটা চলিছিলে নিউজ, এটা বহুত চলিছিলে যে কেশৱানন্দ ভাৰতী কেছটোৰ ওপৰত, মানে যিহেতু আপোনাৰ পাৰ্লিয়ামেণ্টৰ জানে চাগে, পাৰ্লিয়ামেণ্টে বেচিক ষ্ট্ৰাকচাৰক একো কৰিব নোৱাৰে, ঠিক আছে, এমেণ্ড কৰিব পাৰিব কনষ্টিটিউশ্যন, কিন্তু বেচিক ষ্ট্ৰাকচাৰক একো কৰিব নোৱাৰে। চ' সেইটোৰ ওপৰতে মানে কৈ আছিলে যে চিফ জাষ্টিছে কি কৈছিলে, তেতিয়াই কৈছিলে এইটো নৰ্থ ষ্টাৰ বুলি কৈছিলে, বেচিক ষ্ট্ৰাকচাৰ ডকুমেণ্টটো আমাৰ CGI কৰিছিলে, এ নৰ্থ ষ্টাৰ ডেট গাইডছ এণ্ড গিভছ চাৰ্টেন ডাইৰেকশ্যন টু দি, এই যে একজেক্ট কোটেশ্যনটো ন, আমি মেইনছৰ এনচাৰ লিখিব পাৰোঁ, এইটো ইণ্টাৰপ্ৰিটাৰ্ছ এণ্ড ইমপ্লিমেণ্টেটাৰ্ছ অফ কনষ্টিটিউশ্যন when the path ahead is convoluted, এনেকুৱা কথাবোৰ আমি লিখিব পাৰোঁ মেইনছত। এনে পলিটিকেল হয় নিউজটো বা ফুললি এনে জানি থ'লে কি হ'ব, ইয়াৰ পৰা আপোনালোকৰ ভিউ পইণ্ট এটা বিল্ড আপ হ'ব, আৰু ষ্টাৰ্টিং অফ প্ৰিপেৰেশ্যন, যিহেতু আমি প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰিছোঁ, চ' এনেকুৱা ষ্টাৰ্টিঙত বহুত ইম্পৰ্টেণ্ট হয় এনেকুৱা ধৰণৰ নিউজবোৰ পঢ়িবলৈ, কাৰণ গম পাব হয় কি, আৰু ধনগৰ মানে ভাইচ প্ৰেছিডেণ্টে তাত গৈ কৈছে যে যোনখিনি আমাৰ ডায়স্প'ৰা মানে যোনখিনি আমাৰ ইণ্ডিয়ান চিটিজেন এখন বেলেগ কাণ্ট্ৰিত যেতিয়া থাকে, তেওঁলোকক ইণ্ডিয়ান ডায়স্প'ৰা বুলি কয়, মানে দে ৰিপ্ৰেজেণ্ট ইণ্ডিয়া ইন আ ডিফাৰেণ্ট কাণ্ট্ৰি, আমাক ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰি আছে হয় নহয় সেই কাণ্ট্ৰিখনত। চ' তাতে কৈছে যে everyone of you has to be 24/7 ambassador of Bharat. I would therefore appeal to all of you in whatever manner you can contribute. চ' এইখিনি কথা কৈছে, মানে কি আৰু কাইণ্ড অফ লেকচাৰ মানে আছিলে, লেকচাৰ নহয় কিন্তু ৰাইট কথা কৈছে, মানে এইখিনি লেকচাৰ বুলিয়ে নকওঁ, মই ৰাইট কথা কৈছে গোটেইখিনি। চ' ইয়াত এইখিনি বস্তুৱে আছে। এক্সপ্ৰেছ নেটৱৰ্কত এইটো মণিপুৰৰ মানে মইতো এনেই যি হৈ আছে এইখিনিতো আমি গম পালোঁ না, যোৱাকালি গোটেই এক্সপ্লেইনত আহিয়ে গৈছিলে গোটেই, মানে আউট অফ কণ্ট্ৰল হোৱাৰ চান্সেছ আছে কিন্তু মণিপুৰত। আজি নীট এক্সাম আছিলে, নীট এক্সাম পষ্টপন কৰি দিছে মণিপুৰত, এতিয়া ইয়াত মানে কনফ্লিক্টটো এতিয়া চলিব, এইটো অলপ দিন চলিব কনফ্লিক্টটো, নীট এক্সাম পষ্টপন হৈ গৈছে দেখিছে নাই। এইটো ইম্পৰ্টেণ্ট নহয়, এইটো জাষ্ট মানে নিউজটো আপোনালোকে জানা উচিত যে হৈ আছে কি নাই, অলৰেডি আমি জানোৱেই কি হৈ আছে কি নাই, চ' এইটোৱে ইয়াত
চলি আছে আৰু ইমান সদায় তেনেকৈ পঢ়িব নালাগে মানে কিয় পঢ়িব নালাগে যে জানি থোৱাটো উচিত আপোনালোকৰ টাইমৰ কথা আছেতো ন নিউজ পেপাৰখনেতো লৈ থাকিব নোৱাৰিব CGI যি কয় সেইখিনি কিন্তু ইম্পৰ্টেণ্ট হয় দেই মজা কৈছে সুপ্ৰিম কোৰ্ট ইজ SC ইজ নট সুপ্ৰিম কোৰ্ট অফ তিলক মাৰ্ক ইট ইজ এপেক্স কোৰ্ট অফ ইণ্ডিয়া এপেক্স কোৰ্ট মানে দি হায়েষ্ট অথৰিটি মানে হায়েষ্ট কোৰ্ট অফ a country is known as apex court ঠিক আছে by India for India so ইয়াত বহুত ধুনীয়া ধুনীয়া ৱৰ্ড কিছুমান কৈছে অব্লিটেৰেটেড মানে ডেষ্ট্ৰয় কি কৈছে মানে কৈছে যে আজিৰ দিনত যোনটো টেকন'লজি আহিখন সেই টেকন'লজিটোৱে যিটো নিড ফৰ বেঞ্চেছ অফ দি হাই কোৰ্ট আছিলে সেইটো মানে ডেষ্ট্ৰয় কৰি দিলে কাৰণ আজিৰ দিনত মানে সকলোৱে ভাৰ্চুৱেল কোৰ্ট আছে এখন ডিষ্ট্ৰিক্টত চ' সেইটো কাৰণে হাই কোৰ্টৰ যোনটো বেঞ্চ আছিলে সেইটো মানে কাইণ্ড অফ ডেষ্ট্ৰয় এটা হৈ গ'ল মানে কাইণ্ড অফ ডিমিনিছ হৈ গৈছে কমি গৈছে তাৰ ইম্পৰ্টেঞ্চটো সেইখিনি কথা কৈছে আৰু মেইনলি টেকন'লজিৰ কথা কৈছে মই যিমান মানে মই এইটো আৰ্টিকলটো পঢ়ি মই গম পালোঁ আৰু কৈছে এইখিনি কৈছে এইটোৱে টেকন'লজিৰ কথা কৈছে মানে কৈছে যে হি ছেড ইচ অফ দিছ ফ্ৰেজেছ signifies the core of our mission of reaching out the citizens of replacing what was the earlier colonial model of administration of justice under which citizens had to reach out to the court we seek to now replace it with a model to reach out to the citizens মানে এইটো আপোনালোকৰ টেকন'লজিটোৰ কথা কৈছে দেই যে কেনেকুৱাকৈ আমাৰ ইভলভ হৈছে মানে আজিৰ দিনত কৈছে যে আমি যি কওঁ সেইখিনি সকলো মানে কৈছে যে ছ'চিয়েল মিডিয়া এজত আমি যি কওঁ জাজসকলে যি কয় সকলো বস্তু পাব্লিকে শুনি পায় চ' জাজেছসকলো মানে ভেৰি কেয়াৰফুল হ'ব লাগে যে আমি কৈ আছোঁ কি চ' এনেকৈ কৈছে মানে অভিয়াছলি কটকত কৈছিলে ইয়াত কৈছে ক'ৰবাত গৈছিলে তেওঁ ৰ'ব ক'ৰবাত গৈছিল মানে এই ডিমাণ্ডটো চাইডৰ বেঞ্চেছ কটকত কৈছিলে সেইটো জানো কিবা এখনত গৈছিলে এইটো মই একজেক্টলি ইমান ইম্পৰ্টেণ্ট হয় ক'ত গৈছিলে কি নাই সেইবিলাক নিউজ কেতিয়াও নাহে ঠিক আছে এনিৱেজ এইটো ইম্পৰ্টেণ্ট হয় জাষ্ট ইম্পৰ্টেণ্ট হয় আপোনালোকে এটাই জানিব লাগে যোনটো খালিস্তানৰ চিফ আছিলে এক মাৰিলে লাহোৰত ঠিক আছে নাম কেতিয়াও নুসুধে পৰমজিৎ সিং পানছোৱাৰ এইবিলাক নাম কেতিয়াও নুসুধে কিন্তু য়েছ খালিস্তান ইছ্যুটো আমাৰ ইণ্টাৰনেল ছিকিউৰিটিৰ লগত ৰিলেটেড হয় কিন্তু ঠিক আছে ইণ্টাৰনেল ছিকিউৰিটি কোনটো হয় GS3 অ'কে চ' ইম্পৰ্টেণ্ট হয় সেই মুদ্ৰাটো হৈ আছিলে কি কিন্তু শ্বৰ্ট ডেট হৈ গ'ল এতিয়া ঢুকাই গ'ল মাৰি দিলে আফটাৰ ডেট আৰু ডিচিজন ইম্পৰ্টেণ্ট হয় কৰ্ণাটকত কি হৈ আছে কি নাই অপিনিয়ন পেজটো চানডে আৰু চিদম্বৰম ছাৰে ইয়াত লিখেই সদায় লিখে মই যিমান বছৰ পঢ়িছোঁ নিউজ পেপাৰ মই সদায় চানডে আৰ্টিকেল পাইছোঁ তেখেতৰ ইয়াত মানে বেলেগ কনচিষ্টেঞ্চি দেই মানুহজনৰ এনিৱেজ এতিয়া এই বেচিক ষ্ট্ৰাকচাৰ এই কথাটো ন এইখিনি ইয়াত ইম্পৰ্টেণ্ট আছে মানে অপিনিয়ন দিছে যে বেচিক ষ্ট্ৰাকচাৰ যোনটো ডক্ট্ৰিন হয় সেইটো কেতিয়া আহিছিলে আমাক ৰিচেণ্টলি আমাৰ কেশৱানন্দ ভাৰতী কেছৰ 50 years হ'ল কেশৱানন্দ ভাৰতী কেছ কি হয় যোনে পলিটি পঢ়াই ষ্টাৰ্ট কৰিছে অবভিয়াছলি তেওঁলোকে গম পাই গৈছে চ' এইটোৱে কৈছে যে কি আছিলে কি হ'ল কেনেকৈ ইভলভ হ'ল কি ছিটুৱেশ্যনছত আহিছিলে য'ত আমাৰ ইন্দিৰা গান্ধী ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰে কি কৰিছিলে ইন্দিৰা গান্ধীয়ে আপোনাৰ মানে নিজে চিফ জাষ্টিচ অফ ইণ্ডিয়া চিলেক্ট কৰি দিছিলে আৰু মানে এক্সিকিউটিভে চিলেক্ট কৰি দিলে ন চিফ জাষ্টিচ অফ ইণ্ডিয়া য'ত নেকি আৰু 3জন বাকী আছিলে যে মানে কি আচলতে কি আছিলে চিষ্টেমটো কি হয় আপোনাৰ কলেজিয়েন চিষ্টেম হয়নে নহয় মানে যোন আপোনালোকৰ 5 জাজ বেঞ্চ বহে তাৰপিছত তাৰপৰা এজন চিফ জাষ্টিচ অফ ইণ্ডিয়া চিলেক্ট হয় সদায় আৰু 5 জাজ মানে 5 জাজ যে থাকে তেওঁলোক চবচে ছিনিয়ৰ থাকে ছিনিয়ৰিটি বেচিছত হয় চ' তেনেকুৱা বস্তুটো ঠিক আছে চ' এইটোৱে কৈছে এটা অভাৰভিউ কৈছে কিন্তু জাষ্ট এইটো নলেজ পিনৰ পৰা ইম্পৰ্টেণ্ট হয় একো এক্সাম পিনৰ পৰা
ইম্পৰ্টেণ্ট হয় মানে এক্সাম পিনৰ পৰাতো বহুত ইম্পৰ্টেণ্ট এইটো টপিক, মই এইটো নকওঁ, কিন্তু আপোনালোকে এই নিউজ পেপাৰৰ পৰা পঢ়ি ইয়াৰ পৰা জাষ্ট এটা অভাৰভিউ পাব পাৰিব, কিন্তু আপোনালোকে ছাবজেক্ট ৱাইজ পঢ়ি এই বস্তুটো মানে যেতিয়া আপোনালোকে পলিটি কৰিব তাৰপৰা বেছি অভাৰভিউ পাব, ইয়াৰ পৰা জাষ্ট মানে এটা কি ক'ম আৰু এডিশ্যনেল নলেজ এটা পাব সেইটোৱে। আৰু আজি ৱৰ্ল্ডৰ নিউজখিনি ইম্পৰ্টেণ্ট হয়। চাৰ্লছ III ক্ৰাউন হ'ল UK's কিং। চ' এইটো হিষ্ট্ৰী হয়, এইটো জনাটো উচিত হয়। এইটো UPSCত নুসুধে এনেকুৱা ডাইৰেক্ট কুৱেশ্যন, কিন্তু বেলেগ এক্সামছত সোধা বহুত চান্সেছ আছে, মানে মই এনেকুৱা দেখোঁ যে বেলেগ এক্সামছত সোধা। চ' এইটো চাব, এইটো ইম্পৰ্টেণ্ট হয়। কিং চাৰ্লছ III UK's ক্ৰাউন হ'ল ৰিচেণ্টলি, এনেকুৱা সৰু কুৱেশ্যন আহিব, আপোনালোকে জাষ্ট জানিব লাগিব। এতিয়া কিং চাৰ্লছটো হ'ল, কুইনৰ নাম কি হয়? কেমিলা। এই কেমিলা কোনোবা ছিংগাৰ আছে নহয়, কেমিলা, হয় একজেক্ট পাহৰিছোঁ। চ' কুইন কেমিলা তেনেকুৱাকৈ মনত ৰাখিব। আৰু তাত আমাৰ ইণ্ডিয়াৰ পৰা কোন কোন গৈছিলে? ভাইচ প্ৰেছিডেণ্ট গৈছিলে, ভাইচ প্ৰেছিডেণ্টতো ৱাইফ গৈছিলে, ঠিক আছে। আৰু এইটো জাষ্ট এটা নিউজ হয়, মানে কি আৰু এইটো য়োগাও চেলিব্ৰেট কৰে তেওঁলোকে, এইখিনি কথাই কৈছে। আয়ুৰ্বেদিক চেণ্টাৰ খুলিছে, ইয়াতে আছে চাওক এইখিনি কি হৈছিলে। তেখেত আহিছিলে, কিং চাৰ্লছ 71st বাৰ্থডে আমাৰ ইণ্ডিয়া চেলিব্ৰেট কৰিছিলে, ইয়াত আছে ছাৰ সেইটো। আৰু ইয়াৰ পৰা আজি ইয়াত নাই বেছি একোৱেই নাই, ইয়াত জাষ্ট ক'ত হৈছিলে চেৰেমনিটো, এইটো ইম্পৰ্টেণ্ট নহয়, কিন্তু জাষ্ট জানি থ'লে হ'ল যে এতিয়া কিং বনিলে। এতিয়া কিং কোন এট প্ৰেজেণ্ট ব্ৰিটেইনৰ? কিং চাৰ্লছ III, অ'কে, থ্ৰী। এতিয়া কিং চাৰ্লছৰ হিষ্ট্ৰী আহিব পাৰে, কোন আছিলে আগত কি নাই, কিন্তু মই নাভাবোঁ সুধিব বোলে, নাহে মষ্ট প্ৰবেবলি। চ' নিউজত আছে এইটোৱে সুধিলে জিকে। ইকনমিটো ইম্পৰ্টেণ্ট আছে, কি কৈছিলে ফাইনেন্স মিনিষ্টাৰে, সেইটো ষ্টেটমেণ্টটো ইম্পৰ্টেণ্ট হয়। কি হ'ব, কাৰণ কিয় আমি ষ্টেটমেণ্টটো পঢ়িব লাগে, আমি ষ্টেটমেণ্টটো পঢ়িলে আমি বহুত বস্তু গম পাই যাওঁ যে দেশত হ'বলগীয়া ইকনমিত কি হ'বলৈ গৈ আছে ইকনমিত, অ'কে। চ' ৰিটেইল ইনফ্লেশ্যন ফেল টু কি হয় ৰিটেইল ইনফ্লেশ্যন? ফেল টু 15 month low in March. ইনফ্লেশ্যন কি হয়? যোনে ইকনমি মানে ফাৰ্ষ্ট টাইম পঢ়িব বিচাৰিছে, ইনফ্লেশ্যন কি হয়? এই যে দাম আমি যে কওঁ মেংগাই হৈছে বহুত বস্তুবোৰ, সেইটোকে ইনফ্লেশ্যন বুলি কয়। ইনশ্বৰ্ট একদম কি লেংগুৱেজ ক'ম আৰু, লুচিড লেংগুৱেজত কৈছোঁ মই এইটো বস্তু। টলাৰেঞ্চ লিমিট ৱৰ্কিং টু কণ্ট্ৰল ইট। চ' কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স কি হয়? এইখিনি কেপেক্স কি হয়? কেপেক্স মানে কি হয়? এনেকুৱা টাৰ্মবোৰৰ লগত আপোনালোকে ফাৰ্ষ্ট নিউজ পেপাৰ পঢ়োঁতে মানে স্পেচিয়েলি ইকনমি বুজি নাপাব পাৰে। ইকনমিখন মোনাল ছাৰ বা পঢ়ক, নহ'লে যাৰ পৰা ভাল লাগে। মোনাল ছাৰ আছে ইয়াত, ৰমেশ সিং আছে, মই মোনাল ছাৰৰ পৰা পঢ়িছোঁ, ৰমেশ সিং আছে, তাৰপৰা আৰু এজন আছিলে ৰ'ব, বহুত আছে আজিৰ দিনত বহুত টিচাৰ্ছ আছে। বিবেক সিং প্ৰেপ লেটাৰত পঢ়াইছিলে। বহুত আছে আজিৰ দিনত, মানে আনকাউণ্টেবল, ইমানেই টিচাৰ্ছ হৈ গ'ল মানে চিভিল ছাৰ্ভিচেছত। চ' আৰু বাকী স্পৰ্টছতটো ইম্পৰ্টেণ্ট নাই, কিন্তু এটা নিউজ ক'ৰবাত আছিলে ইম্পৰ্টেণ্ট আজি। আৰু ইয়াত এইটো স্পেচিয়েল পেজ থাকে দেই ইণ্ডিয়ান এক্সপ্ৰেছত সদায়, তেনেকুৱা দিয়ে। ইম্পৰ্টেণ্ট নাথাকে, খাছ নাথাকে। ইয়াত ইম্পৰ্টেণ্ট এই পাৰ্টটোত থাকে, এনভাইৰনমেণ্টৰ কথা লিখে ৰঞ্জিত লাল মানুহজনে এনভাইৰনমেণ্টেলিষ্টেই হয় তেখেত। চ' বঢ়িয়া বস্তুবোৰ লিখে কিন্তু ছানডে ৰঞ্জিত লাল, কিন্তু আজিতো ইমান খাছ নহয়, মানে ইম্পৰ্টেণ্ট নহয়। ইয়াত মই পাইছিলোঁ ৰ'ব, এইটো এটাই
ইম্পৰ্টেণ্ট হয়। এইটো পেজ নাম্বাৰ কিমান হ'ব? নহয়, এইটো এক্সট্ৰাকৈ আহে, দেখিছে 4 বুলি লিখাইছে, এইখন এক্সট্ৰাকৈ পেপাৰ আহে ইণ্ডিয়ান এক্সপ্ৰেছত আজি। ইয়াত কৈছে যোনটো এলাৰ্জি হয় আমাৰ বডিত হয়, সেই এলাৰ্জিটো কিহৰ কাৰণে হয়, তাৰ ট্ৰিটমেণ্ট কি। চাওক, আমি পেপাৰখনত আমাৰ ছায়েন্স এণ্ড টেক বুলিও এটা আছেতো, GS3 হয়নে নহয়, ছায়েন্স এণ্ড টেক। চ' এইটো পিনৰ পৰা এই টপিকটো কিন্তু ইম্পৰ্টেণ্ট হৈ যায় জানিবলৈ, আমি কি হয়, ইমিউনোথেৰাপি কি হয়, বেছিক হয়। আপোনালোকে ভিটামিন ডি ডেফিচিয়েঞ্চি হ'লে হয় এইখিনি, ঠিক আছে। চ' পঢ়ি ল'ব, নলেজ বাঢ়িব, আৰু বাকী একো নাই। আৰু এইটো মানে এনেকুৱা এটা বস্তু, আপোনালোকে এবাৰ পঢ়ি ল'লে এইখিনি বস্তু সদায় মনত থাকিব, ইমান মানে মাথা মাৰি থাকিব নালাগে, ঠিক আছে। চ' আজি পেপাৰখনত এইখিনিয়ে আছিলে। চ' আপোনালোকৰ যদি ভাল লাগিলে ইনফৰ্মেশ্যনখিনি, লাইক এটা কৰি দিব। থেংক ইউ।